আজি মই ৰান্ধিব লৈছোঁ গাহৰি মাংস। মই মাংসখিনি ধুই ল'লোঁ আৰু গোটা মছলাখিনি গৰম কেৰাহী এখনত মই ভাজি লৈছোঁ। মাংসখিনি মই কুকাৰত 2টা হুইচেল মৰালৈকে মই বইল কৰি ল'লোঁ। আৰু আদা ৰচুন ইয়াত মই পিচি লৈছোঁ। পিঁয়াজ কাটি লৈছোঁ। গৰম কৰি লোৱা জিৰা, ধনিয়া আৰু শুকান জলকীয়াকেইটা মই খুন্দি ল'লোঁ। আৰু ডালচেনি, ইলাচি, লং এইখিনি মই খুন্দি ল'লোঁ। শুকান জলকীয়া এটা লৈছোঁ আৰু কেঁচা জলকীয়া 3টা লৈছোঁ। মই আলুখিনি এনেকৈ কাটি ল'লোঁ আৰু বিলাহীখিনিও কাটি ল'লোঁ। কেৰাহীখন গৰম হ'বলৈ দি ইয়াতে মই মিঠাতেল দিছোঁ। গাহৰি মাংস বনাবলৈ মিঠাতেল বেছি দিব নালাগে, কমকৈ দিলেও হয়, কাৰণ গাহৰি মাংসৰ পৰা তেল ওলাবই। তেলখিনি গৰম হোৱাৰ পিছত এতিয়া মই ইয়াত শুকান জলকীয়াটো দিলোঁ আৰু পিঁয়াজখিনিও দি দিলোঁ। এইখিনি মই এনেকৈ অলপ সময় ভাজি লৈছোঁ। ইয়াতে মই কেঁচা জলকীয়াকেইটাও দি দিছোঁ। পিচি লোৱা আদা ৰচুনখিনি আধা দিছোঁ, আধা মই ৰাখি দিছোঁ। আৰু এইখিনি এনেদৰে লৰাই ভাজি দিছোঁ। আৰু ইয়াতে মই পৰিমাণ অনুসৰি হালধি দিছোঁ। মই এতিয়া ইয়াত পিচি লোৱা গোটা মছলাখিনি দি দিছোঁ। এইখিনি অলপ দেৰি এনেকৈ ভাজিব লাগিব। এতিয়া ইয়াতে মই মাংসখিনি দি দিছোঁ। মাংসখিনি ভালদৰে লৰাই দিছোঁ। এতিয়া মই ইয়াতে কাটি লোৱা আলুখিনি দি দিছোঁ। গাহৰি মাংস খাই বাৰু কোনে কোনে ভাল পায় মোক কমেণ্ট কৰি জনাবচোন। এতিয়া এইখিনি ভালদৰে লৰাই দিলোঁ। নিমখ দি দিছোঁ এতিয়া মই সোৱাদ অনুসৰি। আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ। এতিয়া অলপ সময়ৰ বাবে ঢাকি দিছোঁ। ঢাকনখন আঁতৰাই এবাৰ দুবাৰ এনেকৈ লৰাই দিব। এতিয়া মই ইয়াতে মিৰ্চি পাউডাৰ দি দিছোঁ। এইখিনি ভালদৰে লৰাই দিছোঁ। মই ইয়াত এতিয়া মিট মছলা দিছোঁ। মছলাবোৰৰ পৰিমাণ আপোনালোকে মাংসখিনি চাই লৈ দিব। বৰ বেছি মছলা হ'লেও ইমান ভাল নালাগিব। এতিয়া মই ইয়াত বিলাহীখিনি দি দিছোঁ। এতিয়া এইখিনি গলিবৰ কাৰণে অলপ সময় ঢাকি দিছোঁ। গেছৰ ফ্লেমটো কম কৰি ঢাকি দিব আৰু মাজে মাজে এনেকৈ লৰাই দিব। আকৌ অকণমান সময়ৰ কাৰণে ঢাকি দিলোঁ। এয়া দেখিছেনে মাংসৰ পৰা তেলখিনি ওলাইছেই। এতিয়া মই যিখিনি আদা ৰচুন থৈ দিছিলোঁ সেইখিনি দি দিছোঁ। কালাৰটো কি ধুনীয়া হৈছে দেখিছেনে? এয়া চাওক, মাংস সিজিয়ে গৈছে। এনেকৈ আপোনালোকে শুকানকৈ খাওঁ বুলি ক'লেও পাৰে, কিন্তু মই অলপ গ্ৰেভিৰ নিচিনা কৰিম, সেইবাবে মই ইয়াত পানী দিছোঁ। মই গৰম পানী দিছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেদৰে লৰাই লৰাই অলপ দেৰি ভাজি থাকিব। দেখিছেনে কিমান ধুনীয়া দেখিছে? এতিয়া ইয়াতে গৰম পানী আৰু অকণমান দি দিছোঁ। জোলখিনি মই এনেকৈ উতলি উতলি অলপ শুকাবলৈ দিম।
খাবলৈ কিন্তু বহুত টেষ্টি হয়। এয়া দেখিছেনে, জোলখিনি শুকাই গৈছে। আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন, খাবলৈ সঁচাকৈ খুব ভাল হয়। এতিয়া মই ইয়াত খুন্দি লোৱা ইলাচি, দালচেনি সেইখিনি দি দিছোঁ, গৰম মছলা। আপোনালোকে যদি জোল খাওঁ বুলি ভাবে তেনেহ'লে জোলখিনি শুকাবলৈ নিদিব, তেনেদৰে অলপ উতল অহাৰ পিছতে ৰাখি দিব। এয়া মাংসখিনি হৈ গ'ল। এয়া চাওক, মই এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু ছাৰ্ভ কৰিবলৈ ৰেডি হৈ গ'ল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ।